নমস্কাৰ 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 প্ৰিয় দৰ্শক আপোনালোকৰ অভূতপূৰ্ব সহায়ৰ বাবে আপোনালোকক মই মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছো শুভেচ্ছা জনাইছো মোৰ ইউটিউব চেনেল মটিভেটৰ নিৰঞ্জনলৈ স্বাগতম জনাইছো আৰু মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদিছো আপোনালোকৰ বহুতৰে অনুৰোধ মৰ্মে শ্ৰী ভগৱত গীতাৰ আৰু কেইটামান বাণী বা উপদেশ আপোনালোকৰ মাজলৈ লৈ আহিছো এই ভিডিঅটোত আৰু 6টা বাণী বা উপদেশ সন্নিবিষ্ট কৰিছো আশা কৰো এই বাণী কেইটাও আপোনালোকে মনোযোগেৰে শুনিব তেন্তে আহক আগবাঢ়ো ষষ্ঠদশ বাণী বা উপদেশ আমাৰ এনেকুৱা লাগে বা আমি এনেকৈ ভাবো যে মনটোক বশ কৰা বা নিজৰ গোলাম কৰা বৰ কঠিন কিন্তু ভগৱান শ্ৰীকৃষ্ণই কৈছে যে এই পৃথিৱীত অসম্ভৱ একোৱেই নাই আৰু আমি নিজৰ মনটোক নিজৰ বিচাৰক নিজৰ সিদ্ধান্তক আৰু নিজকে নিজৰ বশ কৰিব পাৰো নিয়ন্ত্ৰণ কৰিব পাৰো শৰ্ত মাথো এটাই যে যদিহে আমি কৰিব বিচাৰো আৰু ইয়াৰ অভ্যাস কৰো তেতিয়াহে যেতিয়া শ্ৰীকৃষ্ণই অৰ্জুনক কয় যে তুমি তোমাৰ মনটোক নিজৰ অধীনত ৰাখি নিয়ন্ত্ৰণত ৰাখি কেৱল মাত্ৰ যুদ্ধৰ ওপৰতহে ধ্যান দিয়া তেতিয়া অৰ্জুনে কৃষ্ণক এটি প্ৰশ্ন কৰে যে হে বাসুদেৱ আপুনি তো ক'লে যে এই মনটোৱে হৈছে আমাৰ সকলো দুখ দুৰ্দশাৰ মূল কিন্তু এনেকুৱাটো হ'বই নোৱাৰে যে মানুহে নিজৰ মনটোক সম্পূৰ্ণৰূপে নিজৰ অধীনত ৰাখিব পাৰিব তেন্তে ইয়াৰ কি অন্য উপায় আছে যে মই মোৰ মনটোক বশ কৰিব পাৰো নিয়ন্ত্ৰণ কৰিব পাৰো তেতিয়া ভগৱান শ্ৰীকৃষ্ণই উত্তৰ অৰ্জুনক ক'লে যে এই পৃথিৱীত এনেকুৱা কোনো কাম নাই যি মানুহে কৰিব নোৱাৰে কোনোবাই ভাবিছিল নে চন্দ্ৰলৈ যাম বুলি মংগললৈ যাম বুলি কিন্তু গ'ল অসম্ভৱ একোৱেই নাই চেষ্টা প্ৰচেষ্টাৰে সকলো সম্ভৱ কৰিব পাৰি সফল কৰিব পাৰি যদি কোনোবাই কোনো এখন পাহাৰ বগাব বিচাৰে আৰু যদি তেওঁ এবাৰত সফল হোৱা নাই তেন্তে তেওঁ চেষ্টা প্ৰচেষ্টা অব্যাহত ৰখা উচিত যদি আপুনি কোনো এটা কাম কৰিবলৈ যাওঁতে বাৰে বাৰে ফেইল হৈছে তেন্তে আপুনি ফেইল হোৱাৰ ভয়টো বঢ়াব লাগিব আৰু তাৰ পৰা শিকিব লাগিব যে মই পাছ কৰিবই লাগিব আপুনি কেৱল এইটো কথাত ধ্যান দিব লাগিব যে যদি মই এই পাহাৰখন বগাব লাগে তেন্তে মই চেষ্টা কৰিবই লাগিব আৰু আপুনি এইটো কথাত গুৰুত্ব নিদিব যে আপুনি তাৰ বাবে 100 বাৰ প্ৰেক্টিছ কৰিব লাগিব বা 1000টা চান্স ল'ব লাগিব আৰু যেতিয়া আপুনি প্ৰেক্টিছ কৰিব তেতিয়া আপুনি আপোনাৰ মনৰ পাহাৰ সদৃশ বিচাৰক নিজৰ অধীন কৰিব পাৰিব হেহে ভগৱান শ্ৰীকৃষ্ণই কৈছে যে অভ্যাসৰ দ্বাৰা সকলো সম্ভৱ হেয়া যিকোনো কাম হ'ব পাৰে বা নিজৰ মনটো হ'ব পাৰে সপ্তদশ উপদেশ বা বাণী এই পৃথিৱীৰ যিকোনো বস্তু যাৰ আৰম্ভণি আছে তাৰ অন্তও আছে আৰু যেতিয়াই কোনো এটা বস্তুৰ অন্ত হয় ঠিক সেই সময়তে আন এটা বস্তুৰ সৃষ্টি হয় বা আৰম্ভণি হয় আৰু এই চক্ৰটো এনেকৈয়ে অনন্তকাললৈ চলিয়ে থাকে এনেকৈ চলিয়ে আহিছে আৰু আগলৈ এনেকৈ চলি গৈ থাকিব যেতিয়ালৈকে এই সৃষ্টি থাকিব তেতিয়ালৈকে এই চক্ৰ চলিয়েই থাকিব চক্ৰ এনেকুৱা এটা বস্তু যাৰ কেতিয়াও শেষ নহয় যাৰ কোনো অন্ত নাই ইটছ এ নেভাৰ এণ্ডিং লুপ এতিয়া আপোনাৰ জীৱনলৈ লক্ষ্য কৰক বা আমাৰ জীৱনটোলৈ লক্ষ্য কৰক আজি আপুনি সুখত আছে কাইলৈও ঠিকেই আছে আৰু পৰহিৰ পৰা অলপ দুখ অহা আৰম্ভ হ'ব আৰু 3 দিনমান পিছত আপুনি কিবা এটা কথাত সম্পূৰ্ণৰূপে দুখী হৈ পৰিব তাৰ পিছত লাহে লাহে আপোনাৰ জীৱনলৈ কৰবাৰ পৰা আশাৰ কিৰণ আহিবলৈ আৰম্ভ কৰিব আৰু আপুনি সুখ অনুভৱ কৰিবলৈ আৰম্ভ কৰিব আৰু আপোনাৰ এনেকুৱা লাগিব যে আপোনাৰ ভাল সময় আহি আছে এনেকৈ এটা সময়ত আপুনি সুখৰ শিখৰত থাকিব কিন্তু এটা কথা মনত ৰাখিব যে পাহাৰৰ শিখৰত উপনীত হ'লেও তাৰ পৰা কেৱল তললৈ উভতি অহাৰ ৰাস্তাহে থাকি যায় আৰু আপোনাৰ সুখ কমি আহিবলৈ আৰম্ভ কৰিব। আকৌ আপুনি ওপৰলৈ যাব, আকৌ আপুনি তললৈ আহিব। গতিকে প্ৰত্যেকটো বস্তু যাৰ আৰম্ভণি হয় তাৰ অন্তও হয়। সহজ ভাষাত য'ত সৃষ্টি হয় তাত ধ্বংসও নিশ্চিত, সেয়া আমাৰ শৰীৰো হ'ব পাৰে। আৰু প্ৰত্যেকটো বস্তু যাৰ শেষ থাকে তাৰ আৰম্ভণিও নিশ্চিত, যাক আমি আশা বুলিও ক'ব পাৰোঁ। দুখৰ সময়, সুখৰ সময় যি আমি জীৱনত পাওঁ সেয়া স্থিৰ নহয়, কনষ্টেণ্ট নহয়, সেয়া ভেৰিয়েবল, সদায় সলনি হৈ থাকে। সময়ৰ চৰিত্ৰই হৈছে সলনি হৈ থকা। সময়ে নিজৰটো কেতিয়াও এৰি নিদিয়ে, সেয়েহে সুখ দুখৰ চক্ৰবেহুত কেতিয়াও নোসোমাব আৰু সদায় শান্ত হৈ থাকিবলৈ যত্ন কৰিব। অষ্টাদশ উপদেশ বা বাণী। আমাৰ শৰীৰটোতকৈ ডাঙৰ হৈছে আমাৰ ইন্দ্ৰিয়বোৰ, আৰু এই ইন্দ্ৰিয়বোৰতকৈ ডাঙৰ হৈছে আমাৰ বিচাৰ বা আমাৰ চিন্তা। আমাৰ বিচাৰ বা চিন্তাতকৈ ডাঙৰ হৈছে আমাৰ বুদ্ধি, আৰু আমাৰ বুদ্ধিতকৈ ডাঙৰ হৈছে আমাৰ আত্মা। এই কথাখিনি বুজিবলৈ আমি আৰু অলপ মনোযোগেৰে কথাখিনি শুনিব লাগিব, কাৰণ কথাখিনি সম্পূৰ্ণ আধ্যাত্মিক। শ্ৰীকৃষ্ণই ভগৱত গীতাত কৈছে যে আমাৰ শৰীৰটো সকলোতকৈ তলত। যিয়ে নিজৰ শৰীৰ, নিজৰ প্লেজাৰ, নিজৰ ডিজায়াৰৰ কথা চিন্তা কৰি থাকে তেওঁৰ স্তৰ সদায় তলত থাকে। ইয়াৰ ওপৰত যদি কোনোবাই নিজৰ বিচাৰ বা সিদ্ধান্তৰ ওপৰত জীয়াই থাকিবলৈ চেষ্টা কৰে, তেতিয়া এটা চান্স থাকে যে তেওঁ এনেকুৱা কিবা এটা চিন্তা কৰাৰ ফলত তেওঁৰ গোটেই জীৱনটো সলনি হৈ যাব পাৰে, আৰু তেওঁ কিবা এটা ডাঙৰ কৰিব পৰাৰ সম্ভাৱনা থাকে। আৰু যদি কোনোবাই নিজৰ বিচাৰ বা সিদ্ধান্তৰ ওপৰত ইণ্টেলিজেঞ্চ লেভেলত আহি যায়, তেন্তে তেওঁ নিজৰ বুদ্ধিমত্তাৰে নিজৰ শৰীৰ, প্লেজাৰ, ডিজায়াৰ, বিচাৰ, সিদ্ধান্ত সকলোকে কণ্ট্ৰল কৰিব পাৰে। আৰু যদি কোনোবাই আধ্যাত্মিক স্পিৰিচুৱেল স্তৰত আহি যায়, যেনেকৈ ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কৰ্ম কৰক, কিন্তু এইটো ভাবি নকৰিব যে মই কৰি আছোঁ, এইটো ভাবি কৰক যে ভগৱানে কৰি আছে। যদি আপুনি এনেকৈ ভাবিব পাৰে, তেন্তে আপুনি ইণ্টেলিজেঞ্চ লেভেলৰ ওপৰলৈ গুচি যাব। নৱদশ বাণী বা উপদেশ। সুখত থকা অথবা দুখত থকা আপোনাৰ মানসিক অৱস্থা। সুখত থকা অথবা দুখত থকা আপোনাৰ মানসিক অৱস্থা, আৰু ইয়াৰ বাহিৰত পৃথিৱীখনৰ লগত কোনো লেনদেন নাই। ষ্টে হেপি এণ্ড ষ্টে ছেড, বথ আৰ ইয়ৰ চইচ। সুখ আৰু দুখ দুটা কুঁৱাৰ নিচিনা যদি আমি ধৰি লওঁ, এতিয়া আপোনাৰ ইচ্ছা আপুনি কোনটো কুঁৱাৰ পানী খাব। আৰু যদি আপুনি ভাবে যে মই যিকোনো পৰিস্থিতিতে সুখত থাকিম, সুখৰ কুঁৱাটোৰ পানী খাম, তেন্তে আপোনাক কোনেও দুখী কৰিব নোৱাৰে। আৰু যদি ভাবে যে মই কেৱল দুখতেই থাকিম, তেন্তে আপুনি কেতিয়াও সুখত থাকিব নোৱাৰে। ভগৱান শ্ৰীকৃষ্ণৰ দৰে মটিভেটৰ আহিও আপোনাক সুখ দিব নোৱাৰে। আপুনি হাজাৰটা সুখৰ মাজতো দুখহে বিচাৰি পাব বা বিচাৰি উলিয়াব। ৰাজমহল, টকা পইচা, ধন সম্পত্তি পালেও আপুনি সুখত থাকিব নোৱাৰিব। গতিকে সিদ্ধান্ত আপোনাৰ ওপৰত। বিংশতিতম উপদেশ বা বাণী। এই পৃথিৱীত আমাৰ আটাইতকৈ ডাঙৰ শত্ৰু কোন জানেনে? আমাৰ আটাইতকৈ ডাঙৰ শত্ৰু হৈছে আমাৰ মনটো। যেতিয়াই ই আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত থাকে, আমি বশ কৰিব নোৱাৰোঁ। মাত্ৰ এবাৰ ভাবি চাওক বা চিন্তা কৰি চাওক, প্ৰত্যেকগৰাকী ব্যক্তি পৰিশ্ৰম কিয় কৰিব নোৱাৰে? প্ৰত্যেকগৰাকী ব্যক্তিয়ে সুখত কিয় থাকিব নোৱাৰে? প্ৰত্যেকগৰাকী ব্যক্তি সফলতা কিয় পাব নোৱাৰে? কাৰণ মাত্ৰ এটাই, কাৰণ প্ৰত্যেকগৰাকী ব্যক্তিয়ে নিজৰ মনটোক অধীন কৰিব নোৱাৰে, বশ কৰিব নোৱাৰে। এই মনটোৱে হৈছে আমাৰ প্ৰধান শত্ৰু, ডাঙৰ শত্ৰু। এই মনৰূপী চৰাইজনীক পিঞ্জৰাবদ্ধ কৰিবলৈ বহুতৰে অৱস্থা দুৰৱস্থালৈ পৰিণত হয়। যদি আমি ইচ্ছা কৰোঁ, অভ্যাস কৰোঁ, তেন্তে এই মনটোক আমি আমাৰ সকলোতকৈ শ্ৰেষ্ঠ মিত্ৰ বা বন্ধু কৰিব পাৰোঁ। মনটোক বশ কৰি বা নিয়ন্ত্ৰণ কৰি আমি সেই সকলো কাম সুন্দৰভাৱে কৰিব পাৰোঁ, যিবোৰ কাম কৰি হয়তো আমাৰ ভাল নালাগে কিন্তু জীৱনৰ বাবে অতি প্ৰয়োজনীয়। উদাহৰণস্বৰূপে ধৰা হওক কোনোবা ষ্টুডেণ্ট এগৰাকীয়ে মেথমেটিক্স ছাবজেক্টটো বেয়া পায় আৰু সেইবাবে তেওঁ সেই ছাবজেক্টটোৰ প্ৰেক্টিছো নকৰে, ফলত পৰীক্ষাত সেই ছাবজেক্টতে তেওঁ ফেইলো কৰে। এইখিনিতে ষ্টুডেণ্টগৰাকীৰ মনটোৱে তেওঁক বশ কৰিছে আৰু কৈছে যে এই ছাবজেক্টটো বৰ টান, গতিকে কিবাকৈ পাছিং মাৰ্ক পালেই হ'ল। যিহেতু মেথমেটিক্স ছাবজেক্টটো বাধ্যতামূলক, গতিকে তাৰ অভ্যাস কৰিবই লাগিব। এইখিনিতে ষ্টুডেণ্টগৰাকীয়ে নিজৰ মনটোক কণ্ট্ৰল কৰিব পাৰিবই লাগিব বা বশ কৰিব পাৰিবই লাগিব। এইখিনিতে আমি আত্মনুশাসনৰ কথা ক'ব পাৰোঁ, ছেল্ফ ডিচিপ্লিন। হয়, ছেল্ফ ডিচিপ্লিনৰ কথা ক'ব পাৰোঁ। যদি আমি ডিচিপ্লিনত থাকোঁ বা ডিচিপ্লিন মেইনটেইন কৰোঁ, তেন্তে আমাৰ বাবে এই পৃথিৱীত কিবা এটা পোৱা, কিবা এটা কৰা অসম্ভৱ নহয়। একবিংশতিতম উপদেশ বা বাণী। জীৱন, আমাৰ জীৱনটো কেতিয়াও অতীতক লৈ জীয়াই থাকিব নোৱাৰে আৰু ভৱিষ্যতক লৈও জীয়াই থাকিব নোৱাৰে। আমাৰ জীৱনটো কেৱল বৰ্তমানক লৈহে জীয়াই থাকে। আমি অতীতক মনত পেলাব পাৰোঁ, যি কৰিছিলোঁ তাৰ ফলো ভোগ কৰিব পাৰোঁ আৰু আজি যি কৰি আছোঁ তাৰ ফলাফলেও ভৱিষ্যতে আমাৰ সন্মুখত থিয় দিব পাৰে। সেয়েহে আজি আপুনি কি কৰিছে বা কি কৰি আছে, অৰ্থাৎ বৰ্তমানত মনোযোগ দিয়ক, কাৰণ যি কাম আজি আমি কৰিম বা কৰি আছোঁ সেয়া এক বীজৰ নিচিনা আৰু আপোনাৰ কৰ্মৰ ওপৰত নিৰ্ভৰ কৰিয়েই এই বীজটো কেতিয়াবা সোনকালে বা কেতিয়াবা পলমকৈ হ'লেও অংকুৰিত হ'ব আৰু এজোপা গছলৈ পৰিণত হ'ব। নামেৰে মানুহ ভাল বা বেয়া নহয়, তেওঁৰ কৰ্মইহে তেওঁৰ পৰিচয় দিয়ে। মোৰ কৰ্মই হৈছে মোৰ পৰিচয়। সেয়েহে মানুহে সদায় এক মহান উদ্দেশ্য আগত ৰাখি নিজৰ কৰ্মৰ ওপৰত ধ্যান দিয়া উচিত। আপোনাৰ কৰ্মইহে আপোনাৰ নাম কঢ়িয়াব, গতিকে সিদ্ধান্ত আপোনাৰ হাতত। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোৰ পৰা যদি অলপ হ'লেও আপোনাৰ জীৱনত কামত আহে, তেন্তে কমেণ্ট কৰি নিশ্চয় জনাব, কাৰণ আপোনালোক সঁচাকৈ একোগৰাকী শুদ্ধ অন্তৰৰ মানুহ। আপোনালোকৰ বহুমূলীয়া উপদেশ বা কমেণ্টে মোক যথেষ্ট উৎসাহিত কৰিব। গতিকে সদায় সুস্থ থাকক, সুস্থ চিন্তা কৰক, সুস্থ খাওক, নিজৰ লগতে আনৰ লগতে নিজৰ দেশখনকো বচাওক। ধন্যবাদ।